এনেদৰে এই বছৰো প্লাষ্টিক বৰ্জন পূজাৰ আয়োজন কৰা হৈছে। আৰু প্ৰায় 500 অধিক হাঁহ পাৰ আদি বলি দিয়া হৈছে। হয় নমস্কাৰ, এয়া হ'ল আমাৰ শ্ৰী শ্ৰী কাকা গোসাঁনী মহামায়া দুৰ্গা থান কাজিৰঙা। আমি এই থানখন বিশ্ববিখ্যাত কাজিৰঙা নেশ্যনেল পাৰ্কৰ দাঁতিকাষৰীয়া, এইখন প্ৰায় 17 শতিকাৰ। গতিকে ইয়াত আমি প্ৰায় 300 বছৰৰ পৰা ধৰি ইয়াত পৰম্পৰা ৰক্ষা কৰি আমি পূৰ্ব পৰম্পৰা মতে আমাৰ পূজা পাঠ কৰা হয়, তান্ত্ৰিক পদ্ধতিত পূজা হয়। আৰু গতিকে আৰু সমগ্ৰ অসমবাসী তথা ভাৰতবাসী সকলোকে মহা অষ্টমীৰ দুৰ্গা পূজাৰ শুভেচ্ছা আমি শ্ৰী শ্ৰী মহামায়া কাকঘাটী থানৰ পৰা আমি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি কাৰ্য যোৱাকালি আমাৰ মহাসপ্তমী হৈ গৈছে, আজি মহা অষ্টমী। অষ্টমীৰ দিনাখন আমাৰ ইয়াত যোৱাকালি আমাৰ দুটা বৰ বলি মহ বলি দুভাগ দিয়া হৈছে। তাৰ লগতে প্ৰায় 300মান হাঁহ আৰু ছাগলী সৰু বলি হিচাপে বলি বিধান হৈছে। আজি মহা অষ্টমীৰ দিনাখন আমাৰ 7ভাগ বৰ বলি আছে, বৰ বলি মহা মহ বলি আছে, আৰু প্ৰায় 500 অধিক আমাৰ হাঁহ আৰু পাৰ বলি বিধানৰ ব্যৱস্থা হৈ আছে, পঞ্জীয়ন হৈছে। এতিয়ালৈকে ইয়াত যথেষ্ট ভক্তৰ আগমন হৈছে, প্ৰায় 20,000ৰ ওপৰ আমাৰ এদিনত আমাৰ ভক্তসকলৰ দূৰ দূৰণিৰ পৰা আহে, অসমৰ নালাগে অসমৰ বাহিৰৰো ভক্তপ্ৰাণ ৰাইজ ইয়ালৈ আহে। পৰ্যটকসকলেও ইয়াত আহে, আৰু আমাৰ ইয়াতে কাজিৰঙাবাসী ৰাইজ সকলো ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো জাতি বৰ্ণৰ সকলোৱে আহি মাৰ ওচৰত আশীষ ল'বলৈ আহে আৰু।